অমিত শাহ লক্ষিমপুৰত। লক্ষিমপুৰ জিলাৰ উত্তৰ লক্ষিমপুৰ নগৰৰ পৰা 4 কিলোমিটাৰ দূৰৰ লক্ষিমপুৰ বাণিজ্য মহাবিদ্যালয়ৰ খেলপথাৰত মঙ্গলবাৰে বিজেপিৰ এখন নিৰ্বাচনী সভা অনুষ্ঠিত হয়। এই সভাত ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে অংশগ্ৰহণ কৰি পাৰনং লক্ষিমপুৰ লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলায়। লীলাবাৰী বিমানকোঠৰ পৰা বিশেষ হেলিকপ্টাৰ আহি অমিত শ্বাহ সভাস্থলীত উপস্থিত হয়। তেখেতক সংগ দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সভাত হাজাৰ হাজাৰ লোকে লোকাৰণ্য হৈ পৰে। এই সভাত অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু, ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতা, বিধায়ক মানৱ ডেকা, নৱ দলে ভুৱন পেগু উপস্থিত থাকে। ৰাইজক বিহুৰ শুভেচ্ছা প্ৰদান কৰি আৰু মা কামাখ্যাক নমন কৰি গৃহমন্ত্ৰীয়ে ভাষণ আৰম্ভ কৰে। তেখেতে কয় যে 400 আসন অতিক্ৰম কৰি এইবাৰ দেশত আকৌ বিজেপিৰ চৰকাৰ হ'ব। তেখেতে ৰাহুল গান্ধীক তীব্ৰ কটাক্ষ কৰি কয় যে উত্তৰ পূৰ্বাঞ্চলক গান্ধীৰ পৰিয়ালেই মাহিয়াৰ চকুৰে চাই ক্ষণে ক্ষণে বিপদলৈ ঠেলি দিলে। গোপীনাথ বৰদলৈ, ভূপেন হাজৰিকাক কংগ্ৰেছে পাহৰিলে বুলি উল্লেখ কৰে। অসমৰ সন্ত্ৰাসবাদ এতিয়া সম্পূৰ্ণভাৱে নিৰ্মূল হ'ল। গোপীনাথ বৰদলৈক বিজেপি চৰকাৰে ভাৰত ৰত্ন দি মহানতাৰ পৰিচয় দিছে। অসমৰ বীৰ লাচিত বৰফুকনক বিজেপিয়েহে মনত ৰাখিছে। তাৰ উদাহৰণ অসমত লাচিতৰ বৃহৎ প্ৰতিমূৰ্তি নিৰ্মাণ, গৃহমন্ত্ৰীৰ ভাষণত ৰাম মন্দিৰৰ নিৰ্মাণৰ প্ৰসংগ। কেন্দ্ৰত 10 বছৰীয়া কংগ্ৰেছ চৰকাৰে অসমক কেৱল প্ৰতাৰণা দিছে বুলি মন্তব্য কৰে গৃহমন্ত্ৰী অমিত শ্বাহে। লক্ষিমপুৰৰ পৰা ৰাহুল নামেৰ ৰিপৰ্ট, অসম আদিত্য।